আপোনাৰ মতে এমাহত বিদ্যুতৰ বিল কিমান হ'ব পাৰে? আপোনালৈ এটা প্ৰশ্ন। আমি আজি এক প্ৰতিবেদন লৈ আহিছো যি প্ৰতিবেদনত বিদ্যুতৰ বিল শুনিলে আপোনাৰ চকু কপালত উঠিব। দুটা পৰিয়ালৰ এমাহত বিদ্যুতৰ বিল আহিছে 50,000 আৰু আনটো পৰিয়ালত 5,41,000 টকা। এইবাৰ লোডশ্বেডিঙৰ বাবে নহয়, সৰ্বাধিক বিদ্যুৎ বিলৰ মাচুলৰ বাবে ৰাজপথত গাঁৱৰ ৰাইজ। চৌব্বিশ ঘণ্টাই বিজুলী ব্যৱস্থাৰ লগতে অনেক প্ৰতিশ্ৰুতি দিছিল বিজেপি চৰকাৰে, কিন্তু সেই প্ৰতিশ্ৰুতিত ব্যৰ্থ হ'ল নেকি বিজেপি চৰকাৰ? বিদ্যুৎ বিলৰ নামত দৰিদ্ৰ জনতাক মানসিক হাৰাশাস্তি দিয়াৰ এক ঘটনা সংঘটিত হৈছে এইবাৰ টিয়কত। টিয়ক বিদ্যুৎ উপ সংমণ্ডল অধীনস্থ বলমা টাৱানী গাঁৱৰ ৰাইজ আজি ৰাজপথলৈ ওলাই আহি বিভাগটোৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। লক্ষণীয়ভাৱে এই গাঁওখনৰ দুটা পৰিয়ালৰ চলিত মাহৰ বিদ্যুতৰ বিল দেখি ভয়তে পেটত হাত ভৰি লুকুৱাইছে পৰিয়াল দুটিয়ে। এতিয়া কেনেকৈ পৰিশোধ কৰিব এই বৃহৎ পৰিমাণৰ বিদ্যুৎ মাচুল? গাঁওখনৰ টংকেশ্বৰ বৰফুকন আৰু ৰুলি শইকীয়াৰ পৰিয়াল দুটালৈ এই মাহৰ বিদ্যুতৰ বিল আহিছে ক্ৰমে 50,000 আৰু 5,41,000 টকা। ইফালে গাঁওখনৰ প্ৰায় 10টা পৰিয়ালৰ বিল আহিছে প্ৰত্যেকৰে 425 টকাকৈ। মুঠতে এতিয়া অতিষ্ঠ হৈ পৰিছে গাঁওখনৰ ৰাইজ। শুনক কি ক'লে ভুক্তভোগীয়ে। ডাঙৰীয়াত এইটো কথা অৱগত কৰিব বিচাৰিছোঁ যে কালি আমাৰ শক্তি বিভাগৰ পৰা যিটো লাইটৰ বিল আহিলে তাত এঘৰ মানুহৰ আহিছে 541,358 টকা। এই কথাটো লৈ আমি আমাৰ গাঁও বলমাটঙানী গাঁওসমূহ ৰাইজ খুব আতংকিত হৈছোঁ, কাৰণ কোনোপধ্যে এইটো পৰিশোধ কৰা সম্ভৱ নহয়। এমাহৰ আহিছে, কাৰণ আমি মাহে মাহে লাইটৰ বিল পৰিশোধ কৰোঁ, যদি এমাহৰ বেছি হৈ যায় কাৰণ লাইট কাটিবলৈ আহে তেওঁলোকে, গতিকে আমি প্ৰতি মাহে লাইটৰ বিল পৰিশোধ কৰোঁ আৰু এইটো কথাৰ কাৰণে আমি খুব আচৰিত হৈছোঁ। আৰু এঘৰ মানুহ আহিছে 50,000 আৰু আপোনালোকে ভাবকচোন, যদি আমাৰ সাধাৰণ গাঁৱলীয়া মানুহবোৰ কোনো চৰকাৰী চাকৰি নাই, আমি প্ৰথমটি পেটে ভাতে খাই আছোঁ, কিন্তু আমি 5,00,000 টকা এতিয়া ক'ৰ পৰা যোগাৰ কৰোঁ? প্ৰায় 5,50,000 টকা। আৰু আমাৰ বাকী চুবুৰীয়া আমাৰ প্ৰায় 10 ঘৰমান মানুহৰ লাইটৰ বিল 425 টকাই আহে, কিন্তু আমি নাজানো যে গোটেইখিনি মানুহৰ কেনেকৈ একেলগে ইমান একে বিল আহে। যদি দিবলগীয়া হ'লে 425 টকাটো আমি বেছি বুলি ক'বলৈ নাই যোৱা, কিন্তু একে সমান বিল কেনেকৈ আহে? একে তেওঁলোকে কি একে ঘৰৰ হেৰি কৰিয়ে গোটেইকেইঘৰ মাৰি দিয়ে নে কি বুজি নাপাওঁ। আৰু বেলেগ এঘৰ বিল যদি মই সোধোঁ তেওঁলোকৰ কিমান আহিছে, তেতিয়া কয় যে 420, কিন্তু মিটাৰটো চাই দিয়া এনেই চাই চোৱাৰ কোনোবা সেইটো মানুহ আমাক দেখুৱাইহে চায়। গতিকে আমি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া এই কথাটো তেওঁ যিহেতু শক্তি বিভাগত কৰ্মচাৰীসকলক নিয়োজিত কৰি থৈছে, তেওঁ সেইকাৰণে পৰামৰ্শ দিয়ক যাতে যিটো মানে আমি দিবলগীয়া আমি সেইটোহে যাতে দিবলগীয়া হয়, এইদৰে যাতে কোনো মানে হেৰি গাফিলতি কৰিব নালাগে, কাৰণ ৰাইজক লৈ হেতালি খেলিব নালাগে, মই সেইটোকে অনুৰোধ কৰিছোঁ। টিয়কৰ পৰা ৰাজা শইকীয়াৰ ৰিপৰ্ট, অসম লাইভ 24।